জেললৈ মাতৃহন্তা খেলুৱৈ কন্যা কান্দি কান্দি জেললৈ গ'ল তানিয়া উজাগৰি নিশা লকআপত কান্দি পাৰ কৰিলে তানিয়া বৰবৰ নৃশংস আপুনি যি বুলিয়েই নকওক অনুশোচনাহীন তানিয়াৰ অৱশেষত ওলাল চকুলো মাতৃক ট্ৰফি পতাগুটিৰে নৃশংস আক্ৰমণ কৰি হত্যা কৰা কন্যাই আজি বুজি উঠিছে শুধৰণি নথকা ভুলক হতভোগীয়া পিতৃয়েও পত্নী কন্যাক হেৰুৱাই পাৰ কৰিছে অকলশৰীয়া প্ৰতিটো মুহূৰ্ত শুকুৰবাৰে নিশা হেঙৰাবাৰীৰ বৰমতৰীয়াৰ এটা ফ্লেটত ঘটি যোৱা ঘটনাই আজিও শিহৰিত কৰি তোলে বহুজনক কিন্তু আৰক্ষীৰ জেৰাত তানিয়া এবাৰো কৈ নগ'ল মাতৃক হত্যাৰ কাৰণ অভিযুক্ত কন্যাক জেললৈ পঠোৱাৰ অন্তিম মুহূৰ্তলৈ দিছপুৰ আৰক্ষীয়ে কৰি গৈছিল প্ৰশ্ন তানিয়া কিয় তুমি মাক এনেকৈ মাৰিলা ইনভেষ্টিগেশ্যন অফিচাৰে উলিয়াব নোৱাৰিলে চাঞ্চল্যকৰ মঞ্জুদেৱী হত্যাকাণ্ডৰ প্ৰকৃত মটিভ তানিয়া কিবা ক'বা নেকি এখন দেউতাই ইমান তোমাক মনত পেলালে তানিয়া তানিয়া জেললৈ যোৱাৰ পূৰ্বে পিতৃয়ে কন্যাক যোগান ধৰিলে খাদ্য দেউতাকে তানিয়াই পিন্ধিবলৈ কাপোৰযোৰ দিছিল আনি বাৰে বাৰে দিছপুৰ থানাত ৰুজু হোৱা নৃশংস কাণ্ডটোৰ গোচৰটো আনকি উঠাই ল'ব বিচাৰিছে সচলৰ টেনিছ কোচ পিতৃয়ে খুব ৱেব ছিৰিজ চাই ভাল পাইছিল তানিয়াই খুব উচ্চাকাংক্ষী মনোভাৱে গ্ৰাস কৰিছিল নেকি টেনিছ খেলুৱৈগৰাকী হাই লেভেল বন্ধু বান্ধৱীৰ জীৱনধাৰাৰে নিজক জুখি চাব বিচৰা তানিয়াৰ কাৰ্যত মাতৃৰ বিৰোধিতাৰ বাবেই এনে ভয়ংকৰ পৰিণতি হ'ল নেকি এনেবোৰ প্ৰশ্নৰ মাজতে এতিয়া এই গোচৰৰ আৰক্ষীয়ে মজবুত চাৰ্জশ্বীট বনাবলৈ বাট চাইছে ফৰেনচিক প্ৰতিবেদনলৈ গুৱাহাটীৰ পৰা দীপংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ জেললৈ মাতৃহন্তা খেলুৱৈ কন্যা কান্দি কান্দি জেললৈ গ'ল তানিয়া উজাগৰি নিশা লকআপত কান্দি পাৰ কৰিলে তানিয়া বৰবৰ নৃশংস আপুনি যি বুলিয়েই নকওক অনুশোচনাহীন তানিয়াৰ অৱশেষত ওলাল চকুলো মাতৃক ট্ৰফি পতাগুটিৰে নৃশংস আক্ৰমণ কৰি হত্যা কৰা কন্যাই আজি বুজি উঠিছে শুধৰণি নথকা ভুলক হতভোগীয়া পিতৃয়েও পত্নী কন্যাক হেৰুৱাই পাৰ কৰিছে অকলশৰীয়া প্ৰতিটো মুহূৰ্ত শুকুৰবাৰে নিশা হেঙৰাবাৰীৰ বৰমতৰীয়াৰ এটা ফ্লেটত ঘটি যোৱা ঘটনাই আজিও শিহৰিত কৰি তোলে বহুজনক কিন্তু আৰক্ষীৰ জেৰাত তানিয়াই এবাৰো কৈ নগ'ল মাতৃক হত্যাৰ কাৰণ অভিযুক্ত কন্যাক জেললৈ পঠোৱাৰ অন্তিম মুহূৰ্তলৈ দিছপুৰ আৰক্ষীয়ে কৰি গৈছিল প্ৰশ্ন তানিয়া কিয় তুমি মাক এনেকৈ মাৰিলা ইনভেষ্টিগেশ্যন অফিচাৰে উলিয়াব নোৱাৰিলে চাঞ্চল্যকৰ মঞ্জুদেৱী হত্যাকাণ্ডৰ প্ৰকৃত মটিভ তানিয়া কিবা ক'বা নেকি এখন দেউতাই ইমান তোমাক মনত পেলালে তানিয়া তানিয়া জেললৈ যোৱাৰ পূৰ্বে পিতৃয়ে কন্যাক যোগান ধৰিলে খাদ্য দেউতাকে তানিয়াই পিন্ধিবলৈ কাপোৰযোৰ দিছিল আনি বাৰে বাৰে দিছপুৰ থানাত ৰুজু হোৱা নৃশংস কাণ্ডটোৰ গোচৰটো আনকি উঠাই ল'ব বিচাৰিছে সচলৰ টেনিছ কোচ পিতৃয়ে ছোৱালী হয় যিমানে হওক তাৰ কেৰিয়াৰৰ কথা আছে
খুব ওয়েব সিরিজ চাই ভাল পাইছিল তানিয়াই। খুব উচ্চাকাঙ্ক্ষী মনোভাবে গ্রাস করেছিল নাকি টেনিস খেলুয়েগী। হাই লেভেল বন্ধু বান্ধবীর জীবনধারে নিজক জুখি চাব বিচরা তানিয়ার কার্যত মাতৃর বিরোধিতার বাবেই এনে ভয়ঙ্কর পরিণতি হল নাকি? এনেবর প্রশ্নর মাজতে এতিয়া এই গোচরের আরক্ষে মজবুত চার্জশিট বনাবলে বাট চাইছে ফরেন্সিক প্রতিবেদন। গুৱাহাটীৰ পৰা দীপঙ্কৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।